বিটিআর বিধান পরিষদর সদনত তুমুল বাক বিতণ্ডা। বিরোধী দল বিপিএফৰ সদন ত্যাগ আৰু ইয়াৰ পাছতে বিটিআর শাসকীয় দল বিজেপিৰ দুই পাৰিষদৰ মাজত সদনত তুমুল বাক বিতণ্ডা। বিজেপিৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে আৰু বিজেপিৰ পাৰিষদ সজল কুমাৰ সিঙৰ মাজত তুমুল বাক বিতণ্ডাৰ সৃষ্টি হয়। একে দলৰে দুই নিৰ্বাচিত সদস্যৰ মাজত সৃষ্টি হোৱা বাক বিতণ্ডাই ব্যাপক চৰ্চা লাভ কৰিছে। গোসাঁইগাঁৱৰ ঠাকুৰপুৰত ইতিমধ্যে সম্পূৰ্ণ হোৱা 30খন বিচনাযুক্ত চিকিৎসালয় মুকলি আৰু আন উপ স্বাস্থ্য কেন্দ্ৰত কৰ্মচাৰী নিয়োগ আদি সন্দৰ্ভত সদনত প্ৰশ্ন উত্থাপন কৰিছিল বিজেপিৰ পাৰিষদ সজল কুমাৰ সিংহই। প্ৰশ্নৰ পৰা ফালৰি কাটি গৈ বিটিআৰৰ স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে অনৰ্থক কথাৰে আক্ৰমণ পাৰিষদীয় সদস্য সজল কুমাৰ সিংহক। কংগ্ৰেছ এ আই ডি এফৰ ভোটক লৈ বৰ বৰ কথা বুলি কটাক্ষ কৰে সজল কুমাৰ সিংহক। দায়িত্ব চম্ভালিব নোৱাৰিলে কাৰ্যবাহী সদস্য পদৰ পৰা অৰূপ কুমাৰ দেক পদত্যাগ কৰিবলৈ আহ্বান সজল কুমাৰ সিংহৰ। অৱশেষত সদনৰ মজিয়াত সংঘটিত হোৱা তৰ্ক বিতৰ্কত বিটিআৰৰ প্ৰধান প্ৰমোদ বড়োৱে হস্তক্ষেপ কৰাত বিজেপিৰ দুই পাৰিষদ শান্ত হয়। একচুৱেলি পুৰণা বিজেপি নতুন বিজেপি নহয়। এতিয়া এখেতে যে মোক কৈছে যে আমি কংগ্ৰেছৰ পৰা আহিছোঁ, তো এখেতেওতো অলপ দিন আগত বিপিএফৰ হৈ কাম কৰিছে, আপোনালোকে চবেই জানে। ভোটৰ আগত খালি টিকেটটো লৈছে, লৈ খেলিছে। সেইকাৰণে এইবিলাক কথা ক'ব নাপায়। ৰাইজে ভাল পাই ভোট দিছে কংগ্ৰেছক, প্ৰতিনিধিত্ব মই এম চি এলতো ৰাইজে মোক বনাইছে। এতিয়া কংগ্ৰেছ আৰু বিজেপি এ আই ইউ ডি বুলি নহয়, যদি ৰাইজে ভাল পায় তেতিয়াহে আপোনাক ভোট দিব। ৰাইজে ভাল পাইছে কাৰণে আপোনালোকেও জানে। তাতকৈ মই ভাবোঁ যে গোটেই বিটিআৰত এটাই সমষ্টি জিকিছে কংগ্ৰেছে আৰু এ আই ইউ ডি এফৰ মিত্ৰতাত, তো এইটো মই, তো এইকাৰণে ৰাইজে ভাল পায় কাৰণে এজনে জিকিব পাৰিছে। নহ'লেতো কংগ্ৰেছৰ কোনো অস্তিত্ব নাই আজিৰ দিনত, এ আই ইউ ডি এফৰ কোনো অস্তিত্ব নাই। তাৰ কাৰণে আমি জিকিব পাৰিছোঁ ৰাইজে ভাল পোৱাৰ কাৰণে, ৰাইজে প্ৰাৰ্থী চাই ভোট দিছে বুলি মই আশা কৰোঁ। আৰু এতিয়াও ৰাইজ মোৰ লগত আছে, আগতেও বি পি এফতে আছিল, বি পি এফতে কণ্টেক্ট কৰিছে, বি পি এফত কি কৰিছে চবেই আপোনালোকে জানে। তো সেইকাৰণে কোনো বি পি এফ কংগ্ৰেছ নহয়। যেতিয়া আমি কাম কৰিব আহিছোঁ ৰাইজৰ হৈ, মই ভাবোঁ যে আমাৰ কাম কৰাটো উচিত আৰু ৰাইজৰ প্ৰতি লক্ষ্য ৰাখি ৰাইজৰ স্বাৰ্থত আমি কাম কৰিব লাগে। আৰু হেল্থ চেক্টৰটো বহুত এটা মানে আমাৰ মানুহৰ জীৱনৰ লগত, দৈনন্দিন জীৱনৰ লগত জড়িত, সেইকাৰণে হেল্থৰ কামবিলাক ভাল হ'ব লাগে। আৰু আমাৰ চিফ মহোদয়ে ইতিমধ্যে আপোনালোকে হয়তো চাইছে, আপোনালোকৰ ৰেকৰ্ড আছে, চিফ মহোদয়ে কৈছে হেল্থটো ডেভেলপ কৰিব লাগিব। তাতে আমাক কৈছে যে ইয়াৰ ওপৰত আমি গুৰুত্ব দি কাম কৰিম আৰু অতি সোনকালে এইবিলাক প্ৰব্লেম ছল্ভ হৈ যাব, এইটো কৈছে। আৰু মইতো ক'লোৱেই আপোনাক যে যেতিয়া আপুনি কোৱেশ্চনৰ এনচাৰ দিব নোৱাৰে তেতিয়া আপুনি বেলেগ ছাইডত গৈ এইবিলাক আবল তাবল কৈ থাকে, সেইটো কৈছে। ময়োতো এইকাৰণে ক'লোঁ যে আজি কংগ্ৰেছ আৰু বি পি এফ, এ আই ইউ ডি এফ, ইউ পি পি এল, বিজেপি, তো আমাৰ এটা বেনাৰ আছেই, কিন্তু আমি এজন এম চি এল এ, ইলেক্টেড এম চি এল এ, আৰু আমি কংগ্ৰেছৰ পৰা, মই তাকেতো কৈছোঁ, আমি কংগ্ৰেছৰ পৰা আহিলেও আমাৰ ভোটতো আপুনি ই এম হৈছে, আমিতো ভোটিং কৰিছোঁ চৰকাৰ বনাওঁতে। তো এইখিনি কথা হ'ব আৰু, এইবিলাক ধৰি থাকিব নালাগে। পাৰ্চনেল মানে মই ক'লোঁ না, যেতিয়া কোৱেশ্যনবিলাকৰ এনচাৰ যেতিয়া দিব নোখোজে বা দিব নোৱাৰে, নিজৰ ভুল থাকে, তেতিয়া চবে আপুনি আমি চবে বেলেগ মানে ডাইভাৰ্ট কৰিব বিচাৰোঁ, সেইটোৱেই তাৰ ভুল। নিউজ ডেস্ক ৰিপৰ্ট, আৰ আৰ নিউজ।